জনাইছো মই দীক্ষিত শর্মা আৰু পৌৰ নিৰ্বাচনৰ শেহতীয়া লেটেষ্ট আপডেট লৈ আপোনালোকৰ ওচৰলৈ আহিছো এক নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ বিজয় হৈছে এই মুহূৰ্তৰ পৌৰ নিৰ্বাচনৰ শেহতীয়া আপডেট আমি আপোনালোকক দিব ওলাইছো এক নম্বৰ ৱাৰ্ডত এজেপি প্ৰাৰ্থীৰ জয়ী এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এক নম্বৰ ৱাৰ্ডত এজেপি প্ৰাৰ্থীৰ জয়ী হৈছে অসম জাতীয় পৰিষদৰ দখলত গৈছে এক নম্বৰ ৱাৰ্ডটো এক নম্বৰ ৱাৰ্ডত প্ৰাৰ্থী হুকুম চান্দ আলীৰ বিজয় অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী হুকুম চান্দ আলীৰ বিজয় অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী হুকুম চান্দ আলীৰ বিজয় হৈছে এক নম্বৰ ৱাৰ্ড এজেপিৰ দখলত গৈছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো পৌৰ যুদ্ধৰ ফলাফল জি এম চি নিৰ্বাচনৰ ফলাফল আৰু এক নম্বৰ ৱাৰ্ডত হুকুম চান্দ আলী এজেপিৰ প্ৰাৰ্থী বিজয় হৈছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো এক নম্বৰ ৱাৰ্ডত এজেপিৰ প্ৰাৰ্থীৰ বিজয় হৈছে বিজেপি প্ৰাৰ্থীক পৰাজিত কৰিছে এক নম্বৰ ৱাৰ্ডত এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এক নম্বৰ ৱাৰ্ডত এজেপিৰ প্ৰাৰ্থী জাতীয় পৰিষদৰ প্ৰাৰ্থী হুকুম চান্দ আলীৰ বিজয় হৈছে বিজেপি প্ৰাৰ্থীক পৰাজিত কৰিছে এক নম্বৰ ৱাৰ্ডত তাৰ সমান্তৰালকৈ এখন ৱাৰ্ডত আম আদমি পাৰ্টী অগ্ৰগতি লাভ কৰিছে বিজেপি লিড এণ্ড উইন মিলাই বিছ হৈছেগৈ অন্যান্য দুই এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো এক নম্বৰ ৱাৰ্ডত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ বিজয় অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ বিজয় হৈছে আৰু এক নম্বৰ ৱাৰ্ডৰ তথ্য আমি আপোনালোকক জনাই আছো অসম জাতীয় পৰিষদৰ দখলত গৈছে প্ৰাৰ্থী হুকুম চান্দ আলী এক নম্বৰ ৱাৰ্ডত বিজয়ী হৈছে আম আদমি পাৰ্টী এখন আসনত অগ্ৰগতি লাভ কৰি আছে বিজেপি লিড উইন মিলাই বিছখন আসনত অন্যান্য দুই এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো লিড উইন মিলাই বিজেপি বিছ আছে অসম জাতীয় পৰিষদ এখন আসনত বিজয়ী হৈছে এক নম্বৰ ৱাৰ্ড বিজেপিক পৰাজিত কৰি জাতীয় পৰিষদৰ দখললৈ গৈছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো এক নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ প্ৰাৰ্থী বিজয়ী হৈছে হুকুম চান্দ আলী বিজয়ী হৈছে জাতীয় পৰিষদৰ দখলত প্ৰথমটো ৱাৰ্ড প্ৰথমটো ফলাফল যদি চোৱা যায় ফলাফল যদি আমি আপোনালোকক দিব বিচাৰোঁ সেইটো হৈছে এক নম্বৰ ৱাৰ্ডত হুকুম চান্দ আলী বিজয় এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো এক নম্বৰ ৱাৰ্ডত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী বিজয়ী হৈছে পোনপটীয়া সম্প্ৰচাৰত যাব বিচাৰিম সমীৰণ শইকীয়া আছে আমাৰ সাংবাদিক সমীৰণ মই আপোনাৰ ওচৰলৈ আহিছো শেহতীয়া তথ্য এক নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ প্ৰাৰ্থী বিজয়ী হৈছে শেহতীয়া তথ্য মই আপোনাৰ পৰা জানিব বিচাৰিছো সমীৰণ হয় দীক্ষিত শৰ্মা এক নম্বৰ ৱাৰ্ডত অসম জাতীয় পৰিষদে 1200 ভোটৰ ব্যৱধানত জয়লাভ কৰিছে ইতিমধ্যে যিসকল দলীয় সমৰ্থক আছে দলীয় সমৰ্থকসকলে জাতীয় পৰিষদ জিন্দাবাদ ধৰি তেখেতৰ প্ৰাৰ্থীগৰাকী বাহিৰলৈ উলিয়াই নিছে আমি যদি সম্ভৱ হয় প্ৰাৰ্থীগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম কিয়নো ইতিমধ্যে এক নম্বৰ ৱাৰ্ডত অসম জাতীয় পৰিষদ জয়লাভ কৰিছে যদি সম্ভৱ হয় তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকী ইতিমধ্যে জয়লাভ কৰিছে অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী বিজয়ী হৈছে এয়া বিজয় উৎসৱ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীসকলৰ বা সমৰ্থকসকলৰ মাজত জয়লাভ কৰিছে 266 জয়লাভ কৰিছে হুকুম চান্দ আলী বক্সি এইটো আমাৰ কাহিনী চলি আছে আৰু ইতিমধ্যে যিসমূহ পুলিং এজেণ্ট আছে তেখেতসকলে কৈছে যে বৃহৎ ব্যৱধানত জয়লাভ কৰাৰ পাছতে এনেদৰেই তেখেতসকলে বাহিৰত আহি অসম জাতীয় পৰিষদ জিন্দাবাদ ধ্বনিৰে মুখৰিত হৈছে কিয়নো এক নম্বৰ ৱাৰ্ডত জয়লাভ কৰিছে আৰু ইপিনে বিজেপিৰ শেহতীয়া তথ্য আহিছে আমাৰ হাতত শেহতীয়া তথ্য আহিছে মই সমীৰণ আপোনাৰ ওচৰলৈ পুনৰ যাম লেটেষ্ট ইলেকশ্যন ব্ৰেকিং বিজেপিৰ প্ৰাৰ্থী ৰত্না সিঙৰ জয় হৈছে বিজেপিৰ প্ৰাৰ্থী ৰত্না সিঙৰ বৃহৎ ভোটৰ বিবেদনত জয়ী এই মুহূৰ্তত ফলাফল অহা আৰম্ভ হৈছে 31 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী ৰত্না সিং বিজয়ী হৈছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ বিজেপিৰ প্ৰাৰ্থী ৰত্না সিঙৰ বিজয় হৈছে 31 নম্বৰ ৱাৰ্ডত এক নম্বৰ ৱাৰ্ড গৈছে অসম জাতীয় পৰিষদৰ দখলত এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো এক নম্বৰ ৱাৰ্ড অসম জাতীয় পৰিষদ বিজেপিৰ ৰত্না সিং 31 নম্বৰ ৱাৰ্ডত ইতিমধ্যে বিজয়ী হৈছে সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো বিজেপিৰ প্ৰাৰ্থী 31 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী বিজয়ী হৈছে এই মুহূৰ্তত ফলাফল অহা আৰম্ভ হৈছে এক নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদ 31 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী বিজয়ী হৈছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো বিজেপিৰ প্ৰাৰ্থী ৰত্না সিঙৰ জয় 31 নম্বৰ ৱাৰ্ডত
স্পটিয়া সম্প্রচাৰ যাব বিচাৰিছো সমীৰণ সমীৰণৰ ওচৰলৈ গৈছো সমীৰণ কেহতিয়া তথ্য বিজেপিৰ অগ্ৰগতিৰ সংখ্যা 21 হৈছেগৈ বিজেপি 4টা জিকিলে 17টা অগ্ৰগতি 21 অন্যান্য 2 এখন আহনত জাতীয় পৰিষদৰ বিজয় এখন আহনত আম আদমি পাৰ্টি এই মুহূৰ্তত আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী সন্দীপ দেৱৰ জয়লাভ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ 21 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী সন্দীপৰ জয়লাভ হৈছে 21 নম্বৰ ৱাৰ্ডত বিজেপিৰ দখলত গৈছে কেহতিয়া লেটেষ্ট তথ্য আমি আপোনালোকক কি আছো কেহতিয়া ইলেকশ্যন ব্রেকিং আমি আপোনালোকক দি আছো 21 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী জয় 31 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী জয় 1 নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ প্ৰাৰ্থী জয় হৈছে সন্দীপ দেৱৰ জয় হৈছে 21 নম্বৰ ৱাৰ্ডত 21 আৰু 31 এই দুটা বিজেপিৰ দখলত গৈছে এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰ জাতীয় পৰিষদৰ প্ৰাৰ্থী জয় হৈছে 1 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী সন্দীপ দেৱৰ জয় 21 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী ৰত্না সিঙৰ জয় 31 নম্বৰ ৱাৰ্ডত বিজেপিৰ সংখ্যা এই মুহূৰ্তত 21 হৈছেগৈ অন্যান্য এই মুহূৰ্তত লিড উইন মিলাই দুখন আসন আছে সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো লিড উইন মিলাই বিজেপি এই মুহূৰ্তত 21 লিড উইন মিলাই অন্যান্য দুখন অৰ্থাৎ জাতীয় পৰিষদ এখন আসনত জিকিছে আৰু অন্যান্য আম আদমি পাৰ্টী এখন আসনত অগ্ৰগতি লাভ কৰিছে মন্তব্য যাব বিচাৰিছো 1 নম্বৰ ৱাৰ্ডত যিজন প্ৰাৰ্থী বিজয়ী হৈছে সততাৰ কাৰণে আমি জয় লাভ কৰিছো য'ত নেকি আমাৰ ধন বলেও সিহঁতৰ কাম নিদিলে আপোনালোকৰ পাৰ্টীগৰাকীৰ নাম হুকুম চান আলী বক্সি হুকুম চান আলী বক্সি ইতিমধ্যে তেখেতে জয়লাভ কৰিছে আপোনালোকে গম পাইছে যে গাড়ীগাঁওবাসী ৰাইজৰ তাতে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাত সভা কৰিছিলে লগতে জয়ন্ত মল্ল ডাঙৰীয়াৰ নিচিনা বিজু হাজৰিকা ডাঙৰীয়া আদিকে কৰি 4জনকৈ মন্ত্ৰী অৰ্থাৎ 2জনকৈ এম পিয়ে তাত সভা কৰাৰ পিছতো আমি আজি গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত 1 নম্বৰ ৱাৰ্ডৰ দ্বাৰা আমি হুকুম চান আলী বক্সিৰ জয় ইতিমধ্যে আমি নিশ্চিত হৈছোঁ আৰু সমগ্ৰ গাড়ীবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ বৰ্তমান বিজেপি চৰকাৰে যি এক সাম্প্ৰদায়িক বীজ সিঁচাৰ সৃষ্টি কৰিছিলে এতিয়া সম্পূৰ্ণৰূপে বিফল হ'ল আৰু ইয়াত জাতীয়তাবাদৰ ধজ্জা আজি প্ৰথমবাৰৰ কাৰণে উৰিলে ধন্যবাদ আৰু এনেদৰে অসম জাতীয় পৰিষদৰ সমৰ্থকসকলে তেখেতসকলৰ প্ৰাৰ্থীক লৈ পেলাই এনেদৰে আনন্দ উল্লাস কৰা দেখা পোৱা গৈছে আৰু এনেদৰে তেখেতসকলৰ অসম জাতীয় পৰিষদ জিন্দাবাদ আৰু প্ৰাৰ্থীগৰাকী জিন্দাবাদ ধ্বনিৰে এতিয়া মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ এনেদৰে আনন্দ উল্লাস কৰা দেখা পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাই আছো পোনে পোনে টাইম এটৰ দৰ্শক বিজয় উৎসৱ জাতীয় পৰিষদৰ সমৰ্থকসকলৰ মাজত আমাৰ হাতত শেহতীয়া তথ্য আহি পৰিছে ইলেকশ্যন আপডেট 11 নম্বৰ ৱাৰ্ডতো বিজেপি প্ৰাৰ্থী জয় 22 হৈছেগৈ বিজেপি প্ৰাৰ্থী আৰু উইন লিড উইন মিলাই বিজেপি প্ৰাৰ্থী মঞ্জুলা দেৱীৰ জয় 11 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী মঞ্জুলা দেৱীৰ জয় 11 নম্বৰ ৱাৰ্ড 21 নম্বৰ ৱাৰ্ড আৰু 31 নম্বৰ ৱাৰ্ড এই 3টা ৱাৰ্ড বিজেপিয়ে ইতিমধ্যে জিকিছে 17টা ৱাৰ্ডত বিজেপিৰ অগ্ৰগতি 22 হৈছেগৈ সৰ্বমুঠ 22 হৈছেগৈ বিজেপিৰ লিড উইন মিলাই অন্যান্য 2টা আছে বিজেপি 22 হৈছেগৈ অন্যান্য 2 11 নম্বৰ ৱাৰ্ডতো বিজেপিৰ প্ৰাৰ্থী মঞ্জুলা দেৱীৰ জয় 11 21 আৰু 31 এই 3টা ৱাৰ্ড বিজেপিৰ দখলত গৈছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ 11 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী মঞ্জুলা দেৱীৰ বিজয় হৈছে বিজেপি প্ৰাৰ্থী মঞ্জুলা দেৱীৰ জয় 11 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থীৰ জয় বিজেপি উইন 5 লিডিং ইন 17 জাতীয় পৰিষদৰ এখন ৱাৰ্ড এখন আসন গাড়ীগাঁৱৰ আসনখন জাতীয় ৱাৰ্ডটো জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ দখলত গৈছে আপ এখন আসনৰ অগ্ৰগতি লাভ কৰি আছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো ঘনে ঘনে সলনি হৈ আছে প্ৰেক্ষাপট 1 নম্বৰ ৱাৰ্ড য'ত মুখ্যমন্ত্ৰীয়ে স্বয়ং প্ৰচাৰ অভিযান চলাইছিল সেই ৱাৰ্ডটো দখলত গৈছে জাতীয় পৰিষদৰ আপৰ দখলত এই মুহূৰ্তলৈকে এখনো যোৱা নাই যদিও এখন আসনৰ অগ্ৰগতি বিজেপি এই মুহূৰ্তলৈকে 22 হৈছেগৈ11 নম্বৰ ৱাৰ্ড বিজেপিৰ দখলত গৈছে মই যদি পোনপটীয়া সম্প্ৰচাৰত পুনৰ যাব বিচাৰোঁ
জাতীয় পৰিষদৰ প্ৰাৰ্থীসকলৰ মাজত সমৰ্থকসকলৰ মাজত উৎসাহ দেখা পোৱা গৈছে। আমি যদি পুনপটীয়া সম্প্ৰচাৰৰ পুনৰ সম্মিলনত পাওঁ, কংগ্ৰেছৰ ৰেকিবুদ্দিন আহমেদ, জাকিৰ চিকদাৰ তেখেতসকলে এক নং ৱাৰ্ডত সভা কৰিছে। কংগ্ৰেছৰ ভোট বিভাজনৰ ৰাজনীতি আৰম্ভ কৰিছিলে। কৰাৰ পিছত যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী তেখেতক জয়লাভ কৰিম বুলি তাতে নিশ্চিন্তভাৱে কৈছিলে। কিন্তু আটাইতকৈ দুখ লাগে, দুগৰাকী তিনি চাৰিবাৰৰ বিধায়কে প্ৰচাৰ কৰাৰ পিছত কংগ্ৰেছে মাত্ৰ এক নং ৱাৰ্ডত 200টা ভোট পাবলৈ সক্ষম হৈছে। গতিকে এইফালৰ পৰা এটা নিশ্চিত থাকক, যিসকল মুছলমান সমাজ আছে, যিসকল জাতীয়তাবাদ চেণ্টিমেণ্ট আছে, কংগ্ৰেছক উফৰাই দিছে, এই ভোটৰ ফলাফলে প্ৰমাণ কৰে। গতিকে কংগ্ৰেছৰ আৰু সেই মুছলিম ভোটৰ ৰাজনীতি কৰি লাভ নাই। কংগ্ৰেছে এতিয়া অৱসৰ ল'ব লগা হৈ গৈছে। নেতাসকল বাকী ভোট গণনা চলি আছে, জয় পৰাজয়টোৰ বিষয়ে মই ক'ব নোৱাৰিম, কাৰণ ভোট গণনা চলি আছে যিহেতু। কিন্তু আমি কংগ্ৰেছতকৈ বহু ওপৰত থাকিম, সেইটো নিশ্চিত। জনাইছোঁ আৰু এয়া আছিলে অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদ, আৰু তেওঁ স্পষ্টকৈ কৈছে যে ভোট গণনা চলি আছে, ফলাফল দেখা যাব, কিন্তু এক নং ৱাৰ্ডত তেওঁলোকে বিজয় উৎসৱ দেখুৱাবলৈ তেওঁলোকে সক্ষম হৈছে। মই জাতীয় পৰিষদৰ নেতাসকলে এই মুহূৰ্তত যিহেতু বিজয় উল্লাস তেওঁলোকে পালন কৰিছে, মই যিটো আছে মই যিটো দৃশ্যসমূহ পোনে পোনে দেখুৱাই যাবলৈ অনুৰোধ জনাইছোঁ। আৰু আনহাতে জাতীয় পৰিষদৰ ফালৰ পৰা তেওঁলোকে স্পষ্টকৈ কৈছে এক নং ৱাৰ্ডৰ আচলতে কংগ্ৰেছৰ যিটো ভোট বেংক আছিলে সেই ভোট বেংকটো তেওঁলোকে সম্পূৰ্ণৰূপে তছনছ কৰিবলৈ তেওঁলোকে সক্ষম হৈছে, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ যিগৰাকী প্ৰাৰ্থী সেইগৰাকী প্ৰাৰ্থী জয়ী হ'বলৈ সক্ষম হৈছে। মই যিটোক অনুৰোধ জনাইছোঁ, আৰু আমি যিহেতু ভোট গণনাৰ বাহিৰৰ পৰা আমি সমগ্ৰ দৃশ্য আমি পুৱাৰে পৰা আমি দেখুৱাই আছোঁ, কিন্তু এই মুহূৰ্তত এক নং ৱাৰ্ডৰ পৰা খবৰ আহিছে যে এক নং ৱাৰ্ডৰ যিগৰাকী অসম জাতীয় পৰিষদৰ যিগৰাকী প্ৰাৰ্থী। ধন্যবাদ জনাইছোঁ। আমি পৰৱৰ্তী সময়ত আমাৰ শেহতীয়া আপডেট কেইটামান আমি আপোনালোকক দিব বিচাৰিছোঁ যে এই মুহূৰ্তত ইলেকশ্যন আপডেট আমাৰ হাতত আহি পৰিছে। 11 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী জয়ী, 21 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী জয়ী, 31 নম্বৰ ৱাৰ্ডতো বিজেপি প্ৰাৰ্থী জয়ী হৈছে। এক শেহতীয়া তথ্য আমি আপোনালোকক জনাই আছোঁ, 1 নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ প্ৰাৰ্থী জয়ী হৈছে। এই মুহূৰ্তত 22টা ৱাৰ্ড বিজেপিৰ দখলত যোৱা পৰিলক্ষিত হৈছে। শেহতীয়া আপডেট আমি আপোনালোকক দিছোঁ, 21 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী জয়ী হৈছে। শেহতীয়া লেটেষ্ট আপডেট, জি এম চি নিৰ্বাচনৰ শেহতীয়া আপডেট আমি আপোনালোকক দি আছোঁ। শেহতীয়া তথ্য আমি আপোনালোকক দি আছোঁ, ক'ত কোন জিকিছে সেয়া তথ্য দিছে। 21 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী জয়ী হৈছে, 11 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী জয়ী, মঞ্জুলা দেৱী বিজেপি প্ৰাৰ্থী তেওঁ জয়ী হৈছে। 21 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী সন্দীপ দেৱ তেওঁ জয়ী হৈছে। 31 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী ৰত্না সিঙৰ বিজয়। 1 নম্বৰ ৱাৰ্ডত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী জয়। 1 নম্বৰ পৰিষদৰ প্ৰাৰ্থী হুকুম আলী চান্দৰ বিজয় হৈছে 1 নম্বৰ ৱাৰ্ডত। 11 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী জয়ী। 6খন হৈছেগৈ বিজেপিৰ জয়ৰ সংখ্যা, আৰু সৰ্বমুঠ সংখ্যা 23 হৈছেগৈ, 23 হৈছেগৈ বিজেপি প্লাছ, 23 বিজেপি প্লাছ জাতীয় পৰিষদ, 1 অন্যান্য অৰ্থাৎ 1 হৈ আছে এই মুহূৰ্তত, 23 আৰু অন্যান্য 1, অন্যান্য সংখ্যা 1 হৈ আছে বৰ্তমান। মই আপডেট কৰিবলৈ অনুৰোধ জনাম, আমাৰ লোৱাৰ প্লেটত অন্যান্য 1। ৰত্না সিং বিজেপিৰ প্ৰাৰ্থী জয়ী হৈছে, আৰু এই মুহূৰ্তত বিজেপি প্লাছ 23 অন্যান্য 1, 24টা ৱাৰ্ডৰ তথ্য আমাৰ হাতত আছে। সেই 24টা ৱাৰ্ডৰ ভিতৰত এই মুহূৰ্তত অন্যান্য বিজেপি আছে 23ত আৰু অন্যান্য আছে 1ত, লিড উইন মিলাই বিজেপি 23টা ৱাৰ্ড আৰু জাতীয় পৰিষদ 1খন আসনত, 1টা ৱাৰ্ড জাতীয় পৰিষদৰ হাতত গৈছে। আৰু এই মুহূৰ্তৰ শেহতীয়া তথ্য আমি আপোনালোকক দিছোঁ যে 21 নম্বৰ ৱাৰ্ড, 31 আৰু 11 এই 3টা ৱাৰ্ডতে বিজেপি জয়ী হৈছে, আৰু 1 নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ প্ৰাৰ্থী জয়ী হৈছে।
আমাৰ হাতত শেহতীয়া তথ্য আহিছে, কিছু আপডেট আমাৰ হাতত আহিছে, সেই আপডেটখিনি মই লৈ ল'ব বিচাৰিছোঁ এই মুহূৰ্তত। লেটেষ্ট ইলেকশ্যন ব্ৰেকিং আমাৰ হাতত আহিছে। 41 নম্বৰ ৱাৰ্ডত বিজেপি জয়ী হৈছে, 41 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰাৰ্থী জয়ী, বাসন্তী কলিতা 41 নম্বৰ ৱাৰ্ড বিজেপিৰ প্ৰাৰ্থী তাত জয়ী হৈছে। বাসন্তী কলিতা 41 নম্বৰ ৱাৰ্ডো বিজেপিৰ দখলত গৈছে, বাসন্তী কলিতা জয়ী হৈছে। 11, 21, 31, 41 এই চাৰিটা ৱাৰ্ড বিজেপিৰ দখলত গৈছে। ইতিমধ্যে 7 হৈছেগৈ বিজেপিৰ সংখ্যা। আমি উইন 7, বিজেপি উইন 7, 24 হৈছেগৈ বিজেপিৰ সংখ্যা সৰ্বমুঠ। আৰু বিজেপিৰ উইন অর্থাৎ বিজেপি জিকিছে 7খন আসনত। বাসন্তী কলিতা 41 নম্বর ওয়ার্ডত বিজেপি জয়ী হৈছে। 11, 21, 31, 41 এই চারিটা ওয়ার্ডতে বিজেপি জয়ী হৈছে। আৰু অসম জাতীয় পৰিষদৰ হাতত এক নম্বৰ আসনখন গৈছে, এক নম্বৰ ৱাৰ্ডটো গৈছে। আৰু এই মুহূৰ্তত যদি চোৱা যায় জাতীয় পৰিষদ 1, বিজেপি 23, সৰ্বমুঠ 24।